এই মুহূৰ্তত লৈছো এটি গুৰুত্বপূৰ্ণ খবৰ যিটো খবৰে দেওবাৰৰ পৰা সমগ্র অসমতে চাঞ্চল্যৰ সৃষ্টি কৰিছে এটা ভিডিঅ'ক লৈ সমগ্র অসমতে দেওবাৰৰ পৰা চাঞ্চল্যৰ সৃষ্টি হৈছে যিটো ভিডিঅ' আমি দেখুৱাই আছে ভিডিঅ'টো যিটো ভিডিঅ' আলফা স্বাধীনৰ শিবিৰৰ পৰা প্ৰেৰণ কৰা হৈছে সামাজিক মাধ্যমত প্ৰকাশ কৰিছে আলফা স্বাধীনৰ তৰফৰ পৰা আৰু এই ভিডিঅ'টোত এজন যুৱকক আটক কৰা হৈছে আলফা স্বাধীনৰ শিবিৰত চুৰাংচুৱাগিৰি কৰাৰ অপৰাধত এনেদৰে যুৱকজনক আটক কৰা হৈছে আৰু এই যুৱকজন হৈছে গোলাঘাটৰ সৰু পথাৰৰ মানস বৰগোহাঁই আৰু এই যুৱকজনক আলফা স্বাধীনৰ শিবিৰত চুৰাংচুৱাগিৰি কৰাৰ অপৰাধত আটক কৰা হৈছে কিন্তু এই যুৱকজনেও এটা ভিডিঅ' প্ৰেৰণ কৰিছে যিটো ভিডিঅ'ত যুৱকজনে নিজকে অসম আৰক্ষীৰ বিশেষ শাখাৰ উপ পৰিদৰ্শক বুলি চিনাকি দিছে আৰু অসম আৰক্ষীৰ যি ক্ৰমিক সংখ্যা সেই ক্ৰমিক সংখ্যাই যুৱকজনে অৱগত কৰিছে ভিডিঅ'টোত যিটো ভিডিঅ' প্ৰেৰণ কৰাৰ পিছৰে পৰা সমগ্ৰ অসমতে টোলপাল লাগিছে সমগ্ৰ অসমতে চাঞ্চল্যৰ সৃষ্টি হৈছে যাৰ ফলত এতিয়া পুলিচেও স্বীকাৰোক্তি দিছে আৰক্ষীৰ ফালৰ পৰা স্বীকাৰোক্তি দিয়া হৈছে স্পষ্টীকৰণ দিয়া হৈছে এটা প্ৰেছ কনফাৰেন্স ৰখা হৈছে আৰু প্ৰেছ কনফাৰেন্সত কোৱা হৈছে যিজন যুৱকে আৰক্ষীৰ উপ পৰিদৰ্শক বুলি নিজকে চিনাকি দিছিল সেই যুৱকজন আৰক্ষীৰ কোনো ধৰণৰ বিষয়া নহয় বুলি পুলিচৰ তৰফৰ পৰা স্পষ্টীকৰণ দিয়া হৈছে আৰু ইফালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আলফা স্বাধীনলৈ আহ্বান জনাইছে যে আলফা স্বাধীনৰ পৰেশ বৰুৱালৈ আহ্বান জনাইছে যুৱকজনক কোনো ধৰণৰ শাৰীৰিক বা মানসিক অত্যাচাৰ যাতে বিহা নহয় তাৰ বাবে আহ্বান জনাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইফালে যুৱকজনৰ যি পিতৃ মাতৃ শংকিত হৈ পৰিছে যুৱকজনৰ প্ৰাণৰ শংকা আহি পৰিছে যাৰ বাবে পিতৃ মাতৃ আলফা স্বাধীনলৈ আহ্বান জনাইছে যে যুৱকজনক যাতে কোনো ধৰণৰ শাৰীৰিক বা মানসিক অত্যাচাৰ দিয়া নহয় ঘৰৰ ল'ৰা ঘৰলৈ উভতাই পঠিয়াবলৈ পিতৃ মাতৃয়ে আহ্বান জনাইছে যুৱকজনক যাতে সোনকালে ঘৰলৈ উভতাই পঠায় তাৰ বাবে আলফা স্বাধীনলৈ আহ্বান জনাইছে পিতৃ মাতৃয়ে কিন্তু দেখা পোৱা যায় যে কিন্তু পূৰ্বতেও এনেধৰণৰ বিভিন্ন ঘটনা সংঘটিত হোৱা দেখা পোৱা গৈছে বহু যুৱকক আলফা স্বাধীনৰ শিবিৰত এনেদৰে চোৰাংচোৱাগিৰি কৰাৰ অপৰাধত চৰম শাস্তি বিহা দেখা গৈছে যাৰ বাবে এতিয়া এই মানস বৰগোহাঁই নামৰ যি যুৱকজনে যুৱকজনৰ প্ৰাণৰ শংকা আহি পৰিছে যাৰ বাবে পিতৃ মাতৃৰ লগতে সমগ্ৰ অসম শংকিত হৈ পৰিছে যুৱকজনৰ ভৱিষ্যত কি হ'ব আলফা স্বাধীনৰ তৰফৰ পৰাই মানস বৰগোহাঁই নামৰ যুৱকজনৰ বিৰুদ্ধে কি পদক্ষেপ ল'ব ভৱিষ্যতে আলফা স্বাধীনৰ তৰফৰ পৰা কি পদক্ষেপ লোৱা হ'ব তাৰ বাবে এতিয়া সমগ্ৰ অসম শংকিত হৈ পৰিছে সতীৰ্থ মুকুট অসম আপোনালৈ জি এম এছ কেৰ পৰা এখন নিৰ্দেশনা পত্ৰ প্ৰেৰণ কৰিছে উক্ত পত্ৰখন আপোনাৰ জ্ঞাতাৰ্থে পাঠ কৰিবলৈ ওলাইছোঁ আশা ৰাখিছোঁ আপুনি ইয়াত সম্পূৰ্ণৰূপে সহযোগিতাখিনি আগবঢ়াব শ্ৰী মানস বৰগোহাঁই ওৰফে মুকুট অসম চলমান শিবিৰ বিশেষ অভিযানকাৰী গোট সংযুক্ত মুক্তি ফৌজ অসম স্বাধীন সংযুক্ত মুক্তি বাহিনী অসম স্বাধীন বিষয় গ্ৰেপ্তাৰ সন্দৰ্ভত নিৰ্দেশনা সন্মানীয় সতীৰ্থ বৈপ্লৱিক শুভেচ্ছা গ্ৰহণ কৰিব এই নিৰ্দেশনাৰ জৰিয়তে আপোনাক জনাওঁ যে সংযুক্ত মুক্তি ফৌজ অসম স্বাধীনৰ অধীনস্থ চলমান শিবিৰত বিশেষ অভিযানকালীন সময়ছোৱাত আপুনি একাংশ নৱাগত সতীৰ্থৰ মাজত প্ৰতিবিপ্লৱী ভূমিকাত লিপ্ত থকাৰ লগতে সংগঠনৰ নীতিৰ পৰিপন্থী পৰিকল্পনা কৰাৰ তথ্য প্ৰমাণসহ অভিযোগ পোৱা হৈছে সেয়েহে উক্ত অভিযোগৰ আধাৰত স্বচ্ছ নিৰপেক্ষ অনুসন্ধানৰ জৰিয়তে প্ৰকৃত সত্য উদ্ঘাটনৰ স্বাৰ্থত সংগঠনৰ পবিত্ৰ সংবিধানৰ দফা ন UPC অনুচ্ছেদ ক আৰু গৰ এক অনুসাৰে আপোনাক আজি 21 জানুৱাৰী 2024 তাৰিখে গ্ৰেপ্তাৰ কৰা হ'ল তেখেতক গ্ৰেপ্তাৰ কৰক নমস্কাৰ মই মানস বৰগোহাঁই আপোনালোকৰ আগত এটা সঁচা কথা ক'বলৈ ওলাইছোঁ মোৰ পৰিচয় যি আপোনালোকে গম পাইছিলে তাৰতে এটা পৰিচয় লুকাই আছিলে মই প্ৰশাসনৰ এজন লোক হয় প্ৰশাসনৰ স্পেচিয়েল ব্ৰাঞ্চৰ SI হিচাপে মোক নিয়োগ কৰিছিলে 2021 চনত মোৰ যি আই ডি নাম্বাৰ হৈছে IG 83719634211 এয়া হৈছে মোৰ আই ডি নাম্বাৰ এই নাম্বাৰটো দি মোক আপোনালোকে চিনি পাব পাৰিব এজন SB-ৰ চাব ইঞ্চপেক্টৰ হিচাপে মই তাত কৰ্মনিয়োগ কৰোঁতে 2021 চনত যেতিয়া কৰ্মনিয়োগ কৰিছিলোঁ তেতিয়াৰ পৰা মোক এটা বিশেষ মিছন দিয়া হৈছিলে মিছনটো হৈছিলে কি আলফাৰ বিপক্ষে কাম কৰাৰ কাৰণে
আলফা সৈন্যৰ বিপক্ষে যেতিয়াৰ পৰা কাম কৰিবলৈ আৰম্ভ কৰিলোঁ, প্ৰথম অৱস্থাৰ পৰা মোক কিছুমান নাটকীয় ৰূপত মোক প্ৰকাশ কৰিলে যাতে সংগঠনৰ লোকে মোৰ ওচৰলৈ যাব পাৰে আৰু মোৰ লগত যোগাযোগ স্থাপন কৰিব পাৰে। সেই নাটকীয় যিসমূহ আমি নাটক কৰিছিলোঁ সেই নাটকসমূহ আমি সুচাৰুৰূপে কৰি গৈছিলোঁ আৰু ঠিক তেনেধৰণে নাটকীয় ক্ষেত্ৰৰূপে মোক এবাৰ গ্ৰেপ্তাৰো কৰিছিলে, গ্ৰেপ্তাৰ কৰাৰ পাছত আকৌ পুনৰ এৰি দিছিলে। ঠিক তেনেধৰণে আমি দুবাৰ তিনিবাৰ তেনেকুৱা ধৰণৰ নাটক কৰিছিলোঁ আৰু পৰৱৰ্তী সময়ত যি বিচাৰিছিলোঁ আমি আলফা সৈন্যৰ যি বিশ্বাস পাবলৈ সক্ষম হৈছিলোঁ। আৰু সেই বিশ্বাস পোৱাৰ ফলত মই আহি নৱেম্বৰ মাহত আলফা সৈন্যত যোগদান কৰিছিলোঁ। মোৰ নলেজত তেনেকুৱা কোনো ইনষ্টেন্স নাই। এটা কথা মই যেতিয়া দেখিলোঁ যেতিয়া এই পাৰ্টিকুলাৰ যুৱক সংগঠনত গৈছিলে তেতিয়া তেওঁলোকে আমাক কৈছিলে, এটা মেছেজো দিছিলে যে এটা ইঞ্জিনিয়াৰক আমি লৈ যাম আৰু আপোনালোকে ৰখাব পাৰিলে ৰখাওক। তেতিয়াৰ পৰা সেই মানুহজনক ফ'ল' কৰি আছোঁ। তেওঁৰ বেকগ্ৰাউণ্ডটো আমি যিহেতু দেখিছোঁ, বেকগ্ৰাউণ্ডৰ মতে তেওঁ 2016 HSLC পাছ কৰিছে। তাৰপিছত তেওঁ এটা ইঞ্জিনিয়াৰিং ইনষ্টিটিউটত ডিপ্ল'মাত এডমিশ্যন লৈছিলে, ডিপ্ল'মা কৰিব পৰা নাই। সেইটোৰ পৰা দেখা যায় যে সেই মানুহজনটো গ্ৰেজুৱেট নহয়। আমাৰ চাব ইন্সপেক্টৰ ৰিক্ৰুটমেণ্ট হ'বলৈ হ'লেতো গ্ৰেজুৱেশ্যনটো মিনিমাম ৰিকুৱাৰমেণ্ট। সেইটোৰ পৰাই দেখিবলৈ পোৱা যায় যে এইটো পচিবলেই নহয়। আমাৰ একমাত্ৰ সন্তান, আমি এয়া পৰেশ বুঢ়া ডাঙৰীয়ালৈ বিনম্ৰ অনুৰোধ কৰিছো যাতে ল'ৰাটো ঘৰলৈ ঘূৰাই পঠায় আৰু মৃত্যুদণ্ডলৈ আগবঢ়াব। এয়াই আমাৰ অনুৰোধ। অসম চৰকাৰে যদি এইখিনি কৰিবলৈ পঠাইছেই, কিন্তু সুস্থ শৰীৰে ঘূৰাই আনক। মোৰ এয়াই অনুৰোধ অসম চৰকাৰৰ।